নমস্কার, অন্যটা গুরুত্বপূর্ণ খবর লৈ স্টুডিওত মই প্ৰণৱ জ্যোতি বৰ। এল আই সির গ্রাহক সকললৈ এতিয়া এল আই সি কর্তৃপক্ষৰ ফালৰ পৰা জাননী জারি কৰিছে। আপুনি যদিহে এল আই সিত ধন জমা কৰিছে, আপুনি চিন্তা কৰিব নালাগে, আপুনি জমা ৰখা ধন আপোনাৰ নেহেৰা। এতিয়া অভয়বাণী প্ৰদান কৰিছে এল আই সি কর্তৃপক্ষই। আদানী সাম্রাজ্য ডুব গলেও আপুনি যি ধন জমা ৰাখিছে এল আই সির, সেই ধন আপুনি ঘূৰাই পাব, আপুনি চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই। সবিশেষ জনাই যাম এই খবৰৰ জৰিয়তে। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিশেষ খবৰ এই মুহূৰ্তত জনাব বিচাৰিছোঁ। এল আই সি কৰ্তৃপক্ষ এতিয়া এল আই সিৰ প্ৰতিগৰাকী গ্ৰাহকলৈ এক জাননী জাৰি কৰিছে। সবিশেষ এই মুহূৰ্তত জনাই গৈছোঁ। এল আই সি গ্ৰাহকসকলক এতিয়া অভয়বাণী, এতিয়া অভয়বাণী দিছে এল আই সি কৰ্তৃপক্ষই। এল আই সি গ্ৰাহকসকলক এতিয়া অভয়বাণী দিছে এল আই সিৰ কৰ্তৃপক্ষই। যদি আপুনি এল আই সিত ধন জমা ৰাখিছে, আপুনি চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই। যিসকলে এল আই সিত ধন জমা ৰাখিছে, আপুনি ভয় কৰাৰ প্ৰয়োজন নাই। আপুনি জমা ৰখা ধন আপুনি সময়মতে ঘূৰাই পাব। আদানী সাম্ৰাজ্য ডুবিলেও এল আই সিৰ গ্ৰাহকসকলে চিন্তা কৰাৰ প্ৰয়োজন নাই। যদিও আদানী সাম্ৰাজ্য ডুব যায়, কিন্তু আপুনি যি ধন জমা ৰাখিছে এল আই সিৰ, সেই ধন আপুনি সময়মতে ঘূৰাই পাব। এতিয়া এল আই সি কৰ্তৃপক্ষই জাননী জারি কৰিছে প্ৰতিগৰাকী এল আই সির গ্রাহকলৈ। অভয়বাণী প্ৰদান কৰিছে যে প্ৰতিগৰাকী গ্রাহকে চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই। যিসকলে এল আই সির ধন জমা ৰাখিছে, ভয় কৰাৰ কোনো প্ৰয়োজন নাই। আপুনি জমা ৰখা ধন সময়মতে আপুনি ঘূৰাই পাব। আদানী সাম্রাজ্য ডুবিলেও এল আই সির গ্রাহকসকলে চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই। যদিও আদানীৰ সাম্রাজ্য ডুব যায়, গৌতম আদানী যদিও সাম্রাজ্য ডুব যায়, তথাপিতো এল আই সিত যিসকল গ্রাহকে ধন জমা রাখিছে, সেইসকল গ্রাহকে ঘূৰাই পাব জমা ৰখা ধন। যিসকলে এল আই সিত ধন জমা ৰাখিছে সেইসকলৰ কাৰণে অত্যন্ত জৰুৰী খবৰ, বিশেষ খবৰ জনাইছোঁ। এল আই সিত ধন জমা ৰখাসকলে চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই। আদানী সাম্রাজ্য ডুব গলেও এল আই সিত ধন জমা ৰখাসকলে সময়মতে ঘূৰাই পাব তেখেতলোকৰ ধন। এটা বিশেষ খবৰ, এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনাই আছোঁ। এল আই সি প্ৰতিগৰাকী গ্ৰাহকৰ কাৰণে অত্যন্ত এটা জৰুৰী খবৰ। যিসকলে এল আই সিত ধন জমা ৰাখিছে সেইসকলে ভয় কৰাৰ কোনো প্ৰয়োজন নাই। যদি আপুনি এল আই সিত ধন বিনিয়োগ কৰিছে, আপুনি যি ধন জমা ৰাখিছে এল আই সিৰ, সেই ধন আপুনি সময়মতে ঘূৰাই পাব। জাননী জাৰি কৰিছে এল আই সিৰ প্ৰতিগৰাকী গ্ৰাহকলৈ। এতিয়া আদানী সাম্ৰাজ্য ডুব যাব পাৰে, কিন্তু আপুনি জমা ৰখা ধন এল আই সিত, আপুনি যি ধন জমা ৰাখিছে সেই ধন আপুনি ঘূৰাই পাব। আৰু আদানী গ্ৰুপত মাত্ৰ 0.97% বিনিয়োগ কৰিছিল এল আই সিয়ে। আৰু এল আই সিৰ মুঠ সম্পত্তিৰ পৰিমাণ 41.66 লাখ কোটি টকা। আদানী গ্ৰুপত এল আই সিয়ে মাত্ৰ 0.975% ধন জমা ৰাখিছিল। আপুনি শংকিত হোৱাৰ কোনো প্ৰয়োজন নাই। এল আই সিৰ গ্ৰাহকসকললৈ এতিয়া অভয়বাণী প্ৰদান কৰিছে এল আই সি কৰ্তৃপক্ষৰ ফালৰ পৰা। এল আই সিৰ গ্ৰাহকসকলে শংকিত হোৱাৰ কোনো প্ৰয়োজন নাই। আপুনি যিদিন ধন জমা ৰাখিছে এল আই সিৰ, সেই ধন আপুনি সময়মতে ঘূৰাই পাব। যদিও গৌতম আদানীৰ সাম্ৰাজ্য ডুব যায়, সেই আদানীৰ সাম্ৰাজ্য ডুব গ'লেও আপুনি জমা ৰখা ধন আপুনি সময়মতে ঘূৰাই পাব। আৰু আদানী গ্ৰুপত এল আই সিয়ে মাত্ৰ 0.975% বিনিয়োগ কৰিছে আদানী গ্ৰুপত, সেই ধন আপুনি সময়মতে ঘূৰাই পাব। এতিয়া এল আই সি কৰ্তৃপক্ষই প্ৰতিগৰাকী এল আই সিৰ গ্ৰাহকক সতৰ্কবাণী জাৰি কৰিছে। শংকিত নহ'বৰ কাৰণে এতিয়া সতৰ্কবাণী জাৰি কৰিছে এল আই সিৰ কৰ্তৃপক্ষই। এতিয়া আদানীৰ সাম্ৰাজ্য যদিও ডুব যায়, আপুনি চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই। যদি আপুনি এল আই সিত ধন জমা ৰাখিছে, আপুনি চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই, শংকিত হোৱাৰ কোনো প্ৰয়োজন নাই। আপুনি জমা ৰখা ধন আপুনি সময়মতে ঘূৰাই পাব। আৰু আদানী গ্ৰুপৰ এল আই সিয়ে 1% কম ধনহে বিনিয়োগ কৰিছে। এল আই সিয়ে আদানীয়ান গ্ৰুপত 1% কমহে ধন বিনিয়োগ কৰিছিল, আৰু সেই ধন ঘূৰাই পাব। আৰু যদি আপুনি এল আই সিত ধন জমা ৰাখিছে, যিসকল গ্ৰাহকে এল আই সিত ধন জমা ৰাখিছে, সেইসকল গ্ৰাহকে সময়মতে এল আই সিৰ পৰা ধন ৰাখি ঘূৰাই পাব। আৰু আদানীৰ যদিও সাম্ৰাজ্য ডুব যায়, এল আই সি গ্ৰাহকসকলে এই ক্ষেত্ৰত কোনো চিন্তা কৰাৰ প্ৰয়োজন নাই। বিগত কেইবাটাও দিন ধৰি বিভিন্ন সংবাদ মাধ্যমে বাতৰি সম্প্ৰচাৰ হৈ আছিল যে এল আই সিৰ যিসকল গ্ৰাহকে এল আই সিত ধন জমা ৰাখিছিল, সেইসকল গ্ৰাহকে তেওঁলোকৰ জমা ৰখা ধন হেৰুৱাব লগা হ'ব পাৰে। কাৰণ এল আই সিৰ পৰা আদানীয়ান গ্ৰুপে ঋণ লৈছিল আৰু সেই ঋণ ঘূৰাই দিব পৰা নাই, যাৰ পৰিপ্ৰেক্ষিতত যিসকল এল আই সিৰ গ্ৰাহক আছে, সেই গ্ৰাহকসকলে যি ধন জমা ৰাখিছিল সেই ধন হেৰুৱাব লাগিব বুলি বিভিন্ন সংবাদ মাধ্যমত প্ৰচাৰিত হৈ আহিছিল। তাৰ পাছতো এতিয়া সাধাৰণ গ্ৰাহকলৈ এক জাননী জাৰি কৰিছে এল আই সি কৰ্তৃপক্ষৰ ফালৰ পৰা, সতৰ্কবাণী
তেওঁলোকে জাননি জারি কৰিছে যে এলআইসিৰ গ্ৰাহকসকলে চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই জি ধন ৰাখি জমা ৰাখিছে আপুনি এলআইসিৰ সেই ধন ৰাখি আপুনি সময়মতে ঘূৰাই পাব